তুমি যাওঁ বুলি নকবা, তোমাক বিদায় জনাব নোৱাৰো। কবি উজ্জ্বল পাওগাম। তুমি গুচি যাওঁ বুলি ক'লে মই মৌন হৈ পৰোঁ, যিদৰে ককাক হেৰুৱাই কান্দিব পৰা নাছিল আইতা। আইতাৰ শ্মশান যাত্ৰাত বোবা হৈ পৰিছিল পিতাই। যন্ত্ৰণা কাতৰ হৈ কেনেকৈ শুভেচ্ছা জনাম, ফুলেৰে কেনেকৈ উপচাই পেলাম তোমাৰ যাত্ৰাপথ। এই যাত্ৰাত যদি নাথাকে উভতাৰ বাট। নকন্দা মানে সহা বুলিতো ক'ব নোৱাৰি, যিদৰে ক'ব নোৱাৰি জীৱন মানেই কেৱল সুখৰ। বেয়া নাপালেই হ'ব পাৰে ভাল পোৱা। কোনে জানে প্ৰতিদিনে সূৰ্যক বিদায় দি কিমান সুখী পৃথিৱী, বানত হেৰুৱাই খেতিৰ মাটি কিমান সুখী কৃষক পিতাই। আপোন সকলক এৰি থৈ আহি কিমান সুখী সাদৰী আই। চিলা ছিঙি গ'লে কোনে হাঁহিব পাৰে, কোনে আপোনজনক বিদায় দি ক'ব পাৰে সুখৰ নদীত নামিছো, সেউজীয়াৰ ছবি আঁকিম। এনে কি বিদায় আছে য'ত ফুল ফুলে সপোন নাচে, এৰাল চিঙা গৰুৰ দৰে ৰিং মাৰি উঠে মন। তোমাক ভাল পাওঁ বাবে তোমাক বিদায় জনাব নোৱাৰাৰ দুখত দুখী হ'ব পাৰোঁ, কৰিব পাৰোঁ হাজাৰ হাজাৰ ভুল। হৃদয়ত খোদিত হ'ল তোমাৰ নাম, কোনোদিনে মচিব নোৱাৰে। যাবৰ বাবে অনুমতি নিবিচাৰিবা, তুমি যাওঁ বুলি নকবা, তোমাক বিদায় দিব নোৱাৰো।